Dalai Lama ata abeg. Kintu e Tibbati dharma guru Dalai Lama e tiyasinor hoite korise gupon boithok. Hobo pare gupon boithok. Pes duare di Dalai Lamar kahot etia ahise Beijing. Sinere alosonar babe agrohi Dalai Lama. 13 bosor ontot punor alosona duipokkhor majot hobo pare. Sinor pora Tibbate nibisare swadhinota ei kotha koisel Dalai Lama. Dalai Lama koise je we do not want independence amak Sinor pora Tibbatok Sinor pora swadhinotar proyojon nai bole koisel etia sokoloi kotha tu unukia swa proyojon ase hikre ur poriboniki Tibbatok loi dirghodine Dalai Lama aru Sinor majot obbyahoto hongghator kiyonu heotia bhabe Tibbator, Dharmaguru, Dalai Lama, Homporkos, Tapon Korise, Sine, Dalai Lama Nije Koise, officially or unofficially, Beijing a Bisari says that Terhoite Kotapatok or Tibbotot, the Poristiti, Swisti Hose, Takla Alosona Koribo. Hehutia Babe, Harotor, and Harmshala Toka, Tibbotot, Sorkar, Oregraki, Montreal, Japanot Hotel Korise, a Gurto Purno Toto, Dharmshala, Tibbot. Government in exile or Montri Narjin Dolmar Dabi je hehotia bhabe peace duare di Dalai Lamai somporko sthapon korise Sin sarkar hoite pray hopta purbe Tibbati dharmaguru Dalai Lamai hodori korisil Sinore bartalapor kotha he asil teor osta hekhonkhok jonmodinor pasot kintu ei gurutopurno alochona kot aru ketia onustito hoisil ei sandarbhot কোনো তথ্য প্রকাশ কৰা নাছিল ধৰ্মগুৰু দালাই লামাই ওছে দালাই লামাই কৈছে যে তেওঁৰ হৈতে এটা সম্পৰ্ক স্থাপন কৰিব বিচাৰিছে যে সিনে বিচাৰিছে যে আলোচনা হওক তিব্বতক লৈ সিনৰ বাৰ্তালাপৰ বাবে সদায় আগ্ৰহী বুলি মত প্ৰকাশ কৰিছিল ধৰ্মগুৰু গৰাকীয়ে তিব্বত সমস্যাক লৈ হেহতিয়া এই অগ্ৰগতি এতিয়া যথেষ্ট গুৰুত্বপূৰ্ণ আৰু প্ৰয়োজনীয় বুলি বিবেচিত হৈছে আন্তৰাষ্ট্ৰীয় মহলত দালাই লামাও নিজৰ জীৱন কালতে এই সমস্যা সমাধান হোৱাটো কামনা কৰি আহিছে যেহেতু তেওঁ দালাই লামা হৈছে বুদ্ধৰ 14 সংখ্যক দালাই লামা তেওঁ আবিৰ্ভাৱ বুলি কোৱা হৈছিল আৰু এই সন্দৰ্ভত যদিহে চীন আগ্ৰহী তেন্তে সমস্যা সমাধানৰ বাবে চীন আগবাঢ়ি আহিব পাৰে বুলি মন্তব্য কৰিছে দালাই লামাই এই ক্ষেত্ৰত আন এক গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে তিব্বতি ধৰ্মগুৰু গৰাকে কি সেই ঘোষণাটো তিব্বতে পূৰ্ণ স্বাধীনতা বিচৰা নাই বিপৰীতে চীনৰে অংগ হৈ থাকিব বিচাৰে তিব্বত অৱশ্যে আমি যদি পূৰ্বৰ ষ্টেটমেণ্ট সব চাও দালাই লামাৰ তেতিয়া হলে কিন্তু আমি দেখিম যে তিব্বত চীনৰ অংগ নহয় বুলিহে দালাই লামাই কৈ আহিছিল সেইহতিয়াভাৱে দালাই লামাৰ এই মন্তব্য এটা দীৰ্ঘদিনীয়া সমস্যাৰ এক সমাধান সূত্ৰ উলিয়াবলৈ দুই পক্ষ সক্ষম হ'ব বুলি ধাৰণা কৰা হৈছে চীন আৰু তিব্বতৰ বাবে এয়া আলোচনাৰ উচিত সময় বুলি মত প্ৰকাশ কৰিছে একাংশ কূটনৈতিক বিশেষজ্ঞই দৰাচলতে সাম্প্ৰতিক সময়ত বিশ্বৰ বহু সংখ্যক আগশাৰীৰ ৰাষ্ট্ৰই নিজৰ একাধিক সমস্যাৰ বাবে ক্ৰমাৎ এলাগী কৰি আহিছে তিব্বত প্ৰসংগক আৰু তেনে স্থলত পশ্চিমীয়া দেশৰ এনে স্থিতিৰ সময়তে তিব্বতক লৈ দৰ দামত নামিছে বেইজিং মহল চীন আৰু দালাই লামাৰ সংঘাত দীৰ্ঘদিনীয়া এই সকলো জ্ঞাত যিহেতু 1959 চনত চীনৰ পৰা অৰুণাচল প্ৰদেশৰ টাৱাঙৰ মাজেৰে ভাৰতলৈ পলাই আহিছিল দালাই লামাই যি সময়ত তেওঁৰ জীৱনৰ ওপৰত শংকা আছে বুলি কোৱা হৈছিল বিগত 64 বছৰে হিমাচল প্ৰদেশৰ ধৰ্মশালাত বাহৰ পাতি আছে এগৰাকী ধৰ্মগুৰিয়ে তদানীন্তন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে দিছিল পলিটিকেল আছাইলাম দালাই লামাক আৰু যাৰ বাবে এতিয়া দালাই লামাক দীৰ্ঘদিনে শত্ৰু জ্ঞান কৰি আহিছে চীনে আৰু এতিয়া প্ৰশ্ন সকলোৰে আছিল যে যদি চীনৰ সৈতে আপুনি কথা পাতিব বিচাৰিছিল বহু লোকে সামাজিক মাধ্যমত প্ৰশ্ন কৰিছে যদি তেওঁ কথাই পাতিব বিচাৰিছিল তেতিয়াহ'লে ইমান বছৰ তেওঁ কিয় নিৰ্বাসনত থাকিল এনে এক জীৱন কিয় জীয়াই থাকিল আনকি পৰৱৰ্তী দালাই লামা বাছনি কৰাৰ ক্ষেত্ৰত আগভাগ লৈছিল চীনে যাতে চীন নিযুক্ত দালাই লামাই হৈ পাৰিব এটা দেশখনৰ অনুগত আৰু 2002 পৰা 2010 চনলৈ দালাই লামাৰ প্ৰতিনিধি আৰু চীন চৰকাৰৰ মাজত অনুষ্ঠিত হৈছিল ন লানি আলোচনা কিন্তু কোনো সমাধান অবিহনেই সমাপ্ত হৈছিল এই আলোচনা 2010ৰ পৰা আমি যদি চাওঁ এই পৰ্যন্ত অৰ্থাৎ এতিয়ালৈকে তিব্বতক লৈ দালাই লামা আৰু চীনৰ মাজত পুনৰ অৱশ্যে কোনো ধৰণৰ বৈঠক অনুষ্ঠিত হোৱা নাই তেনেস্থল তিব্বতক লৈ দালাই লামা আৰু চীনৰ মাজৰ শেহতীয়া গতিবিধি এতিয়া আশাবাদী কৰি তুলিছে তিব্বত তথা দালাই লামাক সমৰ্থন কৰা বিশ্বৰ বহু সংখ্যক ৰাষ্ট্ৰক যদিহে দুয়োপক্ষৰ আলোচনা ফলপ্ৰসূ হয় তেন্তে বিশ্বৰ ৰাজনীতিত হৈ পৰিব এক উল্লেখনীয় ঘটনা যদি তেনেধৰণৰ আলোচনা হয় অৱশ্যে 2021 চনত দালাই লামাই কৈছিল যে মোৰ যিহেতু বয়স বাঢ়ি আহিছে গতিকে মই চীনলৈ যাব বিচাৰিম
কিন্তু শান্তিৰে ভাৰততো থাকিব বিচাৰো এতিয়া এই ষ্টেটমেণ্টক লৈ তেওঁৰ এই কথাখিনিক লৈ এতিয়া সকলোৰে মাজত যদিও সকলো আশাবাদী যে তিব্বতৰ সমস্যাটো দীৰ্ঘদিনীয়া সমস্যা গতিকে তাক সমাধান সূত্ৰ উলিয়াব লাগে কিন্তু ভাৰতত যিহেতু তেওঁ সুদীৰ্ঘ সময়কাল পলিটিকেল এছাইলামত তেওঁ আছে গতিকে তেনে তেওঁ শৰণাপন্ন হৈ আছে ভাৰতত আশ্ৰয় লৈছে তেনে ক্ষেত্ৰত কিয় দালাই লামা বা তিব্বত ইস্যুটোক ভাৰতে ব্যৱহাৰ নকৰিলে তাক লৈ সামাজিক মাধ্যমত উঠিছে বহু প্ৰশ্ন এতিয়া এই গোপন বৈঠক কেতিয়া অনুষ্ঠিত হয় তিব্বতৰ কোনো সমাধান সূত্ৰ ওলায় নে নোলায় সেয়া অৱশ্যে সময়ত গম পোৱা যাব।